আপনার সকলকে নতুন বছর শুভেচ্ছা জানালো প্রীতি সম্ভাষণ জানাইছো। এয়া আমি আছো এতিয়া দিশাং নৈ দৰিকা নৈ ওচর আছো বার্থডে সেলিব্রেশন। আজি মোরও বার্থডে, কেরানিয়ে দিয়া জন্মদিন আজি। আসল জন্মদিন নহয় আজি, মো পাতিব লাগিছিলে কিন্তু মোৰ আচল জন্মদিন নহয়, সেইটো কেৰানীয়ে দিয়া। আজি 99% মানুহৰ জন্মদিন হৈছে, সেইটো মানে আচল জন্মদিন কেতিয়াও নহয়। এইটো মানে হেৰি অফিচৰ ফালৰ পৰা দিয়া, স্কুলৰ ফালৰ পৰা দিয়া। সঁচাকৈ আজি আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ, সকলোৱে জন্মদিন উইচ কৰিছে মোক, কিন্তু আজি মোৰ আচল জন্মদিন নহয়। আচল জন্মদিন হৈছে মোৰ জেঠত, সেইটো মনত থাকিলে মা ভাগৰ। আৰু মায়ে ৰিয়েল মানে ডেটটো ক'ব নোৱাৰে, জেঠ বুলি জানে, আকৌ জেঠৰ কেইটাই সেইটো নাজানে। পাহৰি গ'ল মানে নাজানেই। আকৌ সেই দেউতা আছিলে তেতিয়া বেলেগ এঠাইত, ধেমাজিত আছিলে চাকৰি সংক্ৰান্তত, সেইকাৰণে ক'ব নোৱাৰে। এতিয়া দিন সময় তেনেকৈ গৈ আছে, বয়সো গৈ আছে, অলপ অলপ বুঢ়ী হৈছোগৈ আৰু। আৰু আপোনালোক সকলোৱে সুস্থ থাকক, হাঁহি ফূৰ্তিয়ে থাকক। আমিও এতিয়া নতুন বছৰ বুলি খানা আয়োজন কৰিছোঁ, এইফালে ৰান্ধনি আকৌ পূৰা ব্যস্ত হৈ আছে, দেখাই দিছোঁ ৰ'ব আপোনালোকক। ৰখি আছে মানে সিজিছে নাই, ভালকৈ হৈছে নাই, মানে বৰ্তাই মানে ৰিয়েকশ্যন দিয়ে, মানে সেইফালে ধোৱা হৈছে, এতিয়া হৈছে, এইফালে ৰান্ধনি আৰু এইফালে গহীন। ৰান্ধনিবিলাক বেছি গহীন, মোৰ নিচিনা হেৰি নহয় মানে অকণমান, এয়া পূৰা টপটপকৈ উতলিছে আৰু আলু ৰঙালাও, সেইফালে মাংস, সেইফালে মাছ। আলু ৰঙালাও মাংস পায় লগত, ঠাণ্ডা বেছি হৈছে, সেইকাৰণে মানুহবিলাকৰ মুখিকণো ঠাণ্ডা ঠাণ্ডা একদম। আৰু এইফালে কি জেগা নাজানো, একোৱে নচলে, সাজ পানী একো নচলে, আমাৰ তাত হোৱালে সাজ পানী ওলালেহেঁতেন এতিয়ালৈকে, এয়া একোৱে নচলে সেইবিলাক। ব'ল সকলোৱে মিলি বাৰ্থডে কেক কাটি লওঁ। হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে আদিত্য নারায়ণ। ই ফুটা আছে লাগ গুটে গিনি ফুটা না কুলে কুলে কলহৰ এটুপি, বটলৰ এটুপি, আৰু 24 চনটো আগন্তুক নৱবৰ্ষৰ 24 চনটো যাতে ভাল হৈ থাকিব লাগে, হয় নাই? ভালে কোনে গোটেইখিনি লগ লাগি যাতে থাকিব পাৰো, সকলোলে শুভেচ্ছা থাকিলে দেই, বাই বাই। এ বাই বাই হ'লে।
ไม่ไหวทำไม่ไหว